উভতি আহিছো বাতৰি মাজলৈ। মহানগৰীৰ পৰা অভিনেত্ৰীক অপহৰণৰ খবৰ। অভিনেত্ৰী জিয়া ডেকাক অপহৰণ দুৰ্বৃত্তৰ। স্বামীৰ সন্মুখৰ পৰাই দুৰ্বৃত্তই অপহৰণ কৰে জিয়াক। পুৱাই অনুষ্ঠানৰ বাবে ওলাই গৈছিল অভিনেত্ৰীগৰাকী। এখন বগা ৰঙৰ চুইফ্ট বাহনত আহিছিল দুৰ্বৃত্ত। অভিনেত্ৰীগৰাকী কোনো যুৱকৰ সৈতে পলাই যোৱাৰ সন্দেহ কৰা হৈছে। 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰাগাঁৱত এই ঘটনা সংঘটিত হৈছে। ৰেডিছন ব্লুৰ সমীপৰ নবোদয় কলনীত ভাড়াতীয়া হিচাপে থাকে অভিনেত্ৰীগৰাকী। এই ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে। পুনৰবাৰ জনাইছো, মহানগৰীৰ পৰা অভিনেত্ৰীক অপহৰণ কৰা হৈছে। অভিনেত্ৰী জিয়া ডেকাক অপহৰণ দুৰ্বৃত্তৰ। স্বামীৰ সন্মুখৰ পৰাই দুৰ্বৃত্তই অপহৰণ কৰে জিয়াক। পুৱাই অনুষ্ঠানৰ বাবে ওলাই গৈছিল অভিনেত্ৰীগৰাকী। এখন বগা ৰঙৰ চুইফ্ট বাহনত আহিছিল দুৰ্বৃত্ত। অভিনেত্ৰীগৰাকী কোনো যুৱকৰ সৈতে পলাই যোৱাৰ সন্দেহ কৰা হৈছে। ৰাষ্ট্ৰীয় ঘাইপথৰ বৰাগাঁৱত এই ঘটনা সংঘটিত হৈছে। ৰেডিছন ব্লুৰ সমীপৰ নবোদয় কলনীত ভাড়াতীয়া হিচাপে থাকে অভিনেত্ৰীগৰাকী। ইতিমধ্যে ঘটনা সন্দৰ্ভত আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালে। আপোনাৰ 7:15 হৈছে গধূলি। ঘৰতে ঠিক দাদা আৰু মই মমো নিবৰ কাৰণে দোকানত আহিব লৈছোঁ। আহিব লওঁতে আমাৰ মানে সন্দেহ হ'ল গাড়ী এখনক লৈ পিনে। ঠিক আমি য'ত গাড়ীখন ৰখা কৰাই ঘৰৰ তলত, তাত আপোনাৰ গাড়ী এখন ৰখি আছে। ৰখি থাকোঁতে আপোনাৰ গাড়ীখন আমি যেতিয়া বাইকখনেদি ছাইডত অভাৰটেক কৰিব লওঁ, গাড়ীখন আগবাঢ়ি গুচি যায়। তেতিয়া পিছফালে আমি এজনী ছোৱালী দেখা পালোঁ গাড়ীখনত, 4 জন ল'ৰা আছে। তাৰ পিছত দেখি পাই পিনে আমি ভাবিলোঁ কোন হয়, আমাক দেখি পিনে যে ইমান স্পীডত গৈ আছে। তাৰ আমি অভাৰটেক কৰিলোঁ, কৰি দেখোঁ যে আমাৰ বৌ, মানে বৌ হয় মোৰ বৌ। তাৰ আহি পিনে আমি গাড়ীখন খেদি খেদি আহি আপোনাৰ বৰাগাঁও ঠিক আপোনাৰ এক্সেল কেয়াৰ পাওঁ পাওঁ অৱস্থাত দুবাৰ আমি ভেটিলোঁ। ভেটি পিনে ৰখাব চেষ্টা কৰিলোঁ, তো গাড়ীখন নৰখাই আমাক খুন্দিয়াব ল'লে। খুন্দিয়াবলৈ লাষ্টবাৰ তেওঁ ৰখালে। ৰখাই পিনে দাদাই ক'লে যে হেৰি নমাই দে বুলি কওঁতে ল'ৰাকেইটাই আমাক খুন্দিয়াই থৈ ডাইৰেক্ট বেলতলা অভিমুখে অপহৰণ কৰি লৈ মানে পলায়ন কৰে। গাড়ীখনৰ নাম্বাৰ হৈছিলে আপোনাৰ AS22Y9596। গাড়ীখনৰ নাম্বাৰ পোৱা গৈছে। আমাৰ সাংবাদিক উৎপল হালৈ ফোন লাইনত আছে। উৎপল, গাড়ীখনৰ নাম্বাৰ পোৱা গৈছে, 4 জন যুৱক থকাৰ কথা কোৱা হৈছে, আৰক্ষীৰ তদন্ত কেনেধৰণে আগবাঢ়িছে? হয় প্ৰাঞ্জল, এই গোটেই ঘটনাৰ বিৱৰণ দিবলৈ যাওঁতে উল্লেখ কৰিব লাগিব, এখন ধাৰাবাহিক চেনেলত কৰ্মৰত আছিলে জিয়া ডেকা আৰু বিগত এবছৰৰ পৰা সেই ধাৰাবাহিকখনত কাম কৰি আছিলে। আজি দিনৰ ভাগত তেওঁ স্বামীক কৈ গৈছিলে যে মোৰ আজি এটা মডেলৰ শ্বুট আছে, মডেলৰ শ্বুটৰ বাবে মই গীতানগৰলৈকে আহিছো। স্বামী কেনেদৰে কৈ ওলাই গৈছিলে আৰু সন্ধিয়াৰ ভাগত ঘৰ আহি পাইছিলে। আৰু ঠিক তেনে সময়তে স্বামীও বজাৰ কৰিবলৈ ভাতৃৰ সৈতে ওলাই আহিছিলে। আৰু ভাতৃৰ সৈতে ওলাই আহোঁতে দেখিলে যে তেখেতৰ পত্নীগৰাকী, যিগৰাকী জিয়া ডেকাৰ কথা কোৱা হৈছে, জিয়া ডেকা এখন বাহনত উঠিছে আৰু বাহনখনত 4 যুৱক আছে। 4 যুৱকে লৈ উঠা হৈছিলে। লগে লগে ভাতৃ আৰু ককায়েকে দেখি পিছে পিছে বাইকেৰে তেখেতসকলক খেদিলে আৰু খেদি খেদি গৈ দুবাৰকৈ তেখেতসকলক আগভেটি ধৰিলে। কিন্তু আগভেটি দি বাহনখন ৰখাব নোৱাৰিলে। বাহনখন 27 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ বৰাগাঁৱৰ পৰা খানাপাৰা অভিমুখে তীব্ৰ বেগত আহে বুলি উল্লেখ কৰিছে যেতিয়া মন্তব্য দিছিলে। আৰু লগে লগে তেখেতসকলে সেই বাহনখন খেদি খেদি আহি গড়চুক থানাত উপস্থিত হয়। গড়চুক আৰক্ষীৰ ভাৰপ্ৰাপ্ত বিষয়ে গোটেই কথাখিনি অৱগত কৰে। লগে লগে যিহেতু গোটেই ঘটনাৰ যদি স্থানটো হৈছে গোশালাত, যি আৰক্ষী চকীৰ অধীনত, সেই গোশালা আৰক্ষীলৈকে এই গোটেই ঘটনাটো তেখেতসকলে তালৈকে হস্তান্তৰ কৰিছে। কিন্তু এই গড়চুক আৰক্ষীয়ে লগে লগে নাম্বাৰ লৈছে আৰু নাম্বাৰ লৈ চেক কৰাৰ ব্যৱস্থা কৰিছিলে। কিন্তু সেই নাম্বাৰটোতে সেই বৰাগাঁৱৰ সেই লোকেশ্যনতে দেখুওৱা হৈছে যি স্থানত যুৱতীগৰাকীক তাত উঠোৱা হৈছে, জিয়া ডেকা নামৰ মহিলাগৰাকীক উঠোৱা হৈছে, সেই জিয়া ডেকাৰ মোবাইলটো অফ হৈ থকাৰ বাবে কোনো ধৰণৰ এতিয়া লোকেশ্যন পোৱা নাই। আৰু এই মুহূৰ্তত উল্লেখ কৰিব পাৰি যে আমিও সুধিছিলো যে এই গোটেই ঘটনাৰ লগত কিবা তৃতীয় পক্ষ থাকিব পাৰে নেকি। স্বামীৰ কথা কিন্তু সেই কথা একপ্ৰকাৰ স্পষ্ট হৈছে, কিন্তু তাৰ বিপৰীতে ভাতৃগৰাকীয়ে উল্লেখ কৰিছিলে যে ককায়েকৰ টকা পইচা আছে, তেখেতসকলৰ এনেধৰণৰ হ'ব নোৱাৰে বুলি উল্লেখ কৰিছে। এক প্ৰকাৰ এই গোটেই ঘটনাত যিহেতু এখন বাহনৰ নম্বৰ পোৱা গৈছে AS22Y9596 নম্বৰৰ বগা ৰং বুলি পোৱা গৈছে। আৰু তেনেকুৱা ধৰণৰ আমি দুটা ভিডিঅ' ক্লিপো পাইছো যে অপহৰণ কাণ্ড সংঘটিত হোৱাৰ পিছত যিধৰণে ভাতৃ আৰু ককায়েকে খেদি গৈছিলে, এই ধৰণৰ ঘটনা সংঘটিত হোৱাৰ পিছতে সঁচাকৈ এক প্ৰকাৰ গুৱাহাটী মহানগৰ চাঞ্চল্য বিৰাজ কৰিছে। কিন্তু প্ৰকৃততে অপহৰণ কাণ্ড নে ইয়াতে প্ৰেমজনিত ঘটনা কিবা কাৰণত আছে নেকি, তেনেধৰণৰ আছে উৎপল? ধন্যবাদ জনাইছো, আমি পৰৱৰ্তী সময়ত পুনৰ যোগাযোগ স্থাপন কৰিম আৰু আৰক্ষীৰ তদন্ত কেনেধৰণে আগবাঢ়ে তাৰ ওপৰতো চকু ৰাখিম। সময় হৈছে এতিয়া বাতৰি বিদায় লোৱাৰ। নমস্কাৰ।